Hello everyone, welcome to a new video of Amsong's Kitchen. My today's recipe is pork meat with jackfruit. Kothalor musir loga gahari makha. Yar babe moi kothalor musi eta ene koi tukura tukura kate loisu. 800 gram gahari mangkho loisu. এটা ডাঙৰ সাইজৰ পিয়াজ আৰু কেঁচা জলকীয়া পাঁচটামান মিহিকৈ কুটি লৈছোঁ আৰু আদা নহৰু পেষ্ট লৈছোঁ ইয়াত লৈছোঁ অলপমান নিমখ আৰু হালধি কেইটামান শুকান জলকীয়া আৰু পকা জলকীয়া আৰু এটা আলু কাটি লৈছোঁ মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল বাটনটো প্ৰেছ কৰি দিব প্ৰথমতে মই জলকীয়াখিনি শুকান জলকীয়া আৰু পকা জলকীয়া লৈছিলোঁ এইখিনি এনেকৈ মই ফৰ্কত লগাই গেছত পুৰি লৈছোঁ পুৰা জলকীয়াৰ এটা বেলেগেই সোৱাদ হয় আৰু স্পেচিয়েলি গাহৰি মাংসৰ লগত খুবেই ভাল লাগে মই গোটেই জলকীয়াখিনি এনেকৈ পুৰি লৈছোঁ এতিয়া মই গেছত কেৰাহীখন বঢ়াই দিছোঁ আৰু ইয়াত মই এতিয়া গাহৰি মাংসখিনি এনেদৰে দি দিছোঁ ইয়াত মই দেখিছে আপোনালোকে তেল অলপো ইউজ কৰা নাই যিহেতু গাহৰি মাংসৰ যথেষ্ট তেল ওলায় সেইকাৰণে মই অন্য তেল ইউজ কৰা নাই ইয়াত মই এতিয়া নহৰু আৰু অলপ আদাৰ পেষ্ট দি দিছোঁ আৰু এইখিনি ভালকৈ মিক্স কৰি মই 10 মিনিটমান এনেকৈ সিজিব দিম এতিয়া মই পুৰি লোৱা জলকীয়াখিনি গ্ৰাইণ্ডাৰত দি পেলাই গ্ৰাইণ্ড কৰি লৈছোঁ আমাৰ পুৰা জলকীয়া গ্ৰাইণ্ড কৰি ল'লোঁ 10 মিনিটৰ পিছত দেখিছে গাহৰিখিনিৰ পৰা অলপ অলপ তেল ওলাব আৰম্ভ হৈছে এতিয়া মই ইয়াত অলপমান হালধি এড কৰিছোঁ আৰু অলপমান ৰেড চিলি পাউডাৰ দি দিছোঁ অলপমান নিমখ দিছোঁ আৰু অলপ আদা পেষ্ট দি দিছোঁ এইখিনি ভালকৈ মিক্স কৰি মই মিডিয়াম ফ্লেমত 10 মিনিটৰ বাবে ঢাকোন লগাই থ'ম দহ মিনিটৰ পিছত মই মাংসখিনি এবাৰ এনেকৈ ভালকৈ লৰাই দিছোঁ লাহে লাহে মাংসৰ পৰা তেল ওলাব আৰম্ভ হৈছে আৰু এতিয়া মই ইয়াত কাটি লোৱা পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি দি দিছোঁ এইখিনি ভালকৈ মিক্স কৰি মই আকৌ 10 মিনিটৰ কাৰণে ঢাকোনখন লগাই মিডিয়াম ফ্লেমত মাংসখিনি সিজিব দিম দহ মিনিটৰ পিছত এয়া দেখা পাইছে মাংসৰ পৰা তেল ওলাব আৰম্ভ হৈছে আৰু মই পিঁয়াজখিনিও গলি গৈছে এতিয়া মই ইয়াত কাটি লোৱা কঁঠালখিনি দি দিছোঁ এইটো ৰেচিপি বনাবলৈ যথেষ্টখিনি সময়ৰ প্ৰয়োজন হয় যিহেতু গাহৰি মাংসটো লাহে লাহে সিজালে বেছি সোৱাদ হয় যদি আপোনালোকৰ সময়ৰ অভাৱ হয় একে প্ৰচেছত কুকাৰতো বনাব পাৰে এইখিনি মই ভালকৈ মিক্স কৰিলোঁ মিক্স কৰি এতিয়া মই ঢাকোন লগাই 15 মিনিট মিডিয়াম ফ্লেমত সিজিব দিছোঁ
15 মিনিটৰ পিছত এবাৰ চেক কৰি লওঁ, ভালকৈ এইখিনি মিক্স কৰি লওঁ আৰু এবাৰ। আৰু এতিয়া মই ইয়াত অলপমান ধনিয়া পাউডাৰ এড কৰিছোঁ। আপোনালোকে বেলেগ মছলা এড কৰিব বিচাৰিলেও কৰিব পাৰে। আৰু এতিয়া মই ইয়াত অলপমান কুহুমীয়া গৰম পানী এড কৰিছোঁ। আৰু এড কৰিছোঁ আমি গ্ৰাইণ্ড কৰি লোৱা পুৰা জলকীয়াখিনি। জলকীয়াটো আপোনালোকে নিজৰ টেষ্ট অনুযায়ী দিব পাৰে, কম খালে কম দিব আৰু বেছি খালে আৰু এড কৰিব পাৰে। আৰু এতিয়া মই ইয়াত এটা বিলাহী টুকুৰা টুকুৰকৈ কাটি দিছোঁ। এইখিনি ভালকৈ মিক্স কৰি মই ঢাকোন লগাই আৰু 10-15 মিনিটৰ কাৰণে সিজিব দিম। এয়া 15 মিনিটৰ পিছত দেখিছে মাংসখিনি আৰু কঁঠালখিনি প্ৰায় সিজিলে। এতিয়া মই ইয়াত আলুকেইডোখৰ দি দিছোঁ। আৰু অলপ সময় এনেকৈ মই ঢাকোন লগাই দিছোঁ। এতিয়া আমাৰ মাংস আৰু কঁঠালখিনি সিজি গৈছে। ইয়াত মই আৰু অলপ নিমখ এড কৰিছোঁ। ভালকৈ মিক্স কৰি লৈছোঁ। আৰু বাকী থকা আদা নহৰু পেষ্টখিনি মই এতিয়া ইয়াত দি দিছোঁ। এতিয়া মই আৰু 10 মিনিটৰ কাৰণে সিজিব দিছোঁ। 10 মিনিটৰ পিছত মাংস আৰু কঁঠালখিনি প্ৰায় সিজি ৰেডি হৈ গ'ল। এতিয়া মই ইয়াত অলপমান গৰম মছলা পাউডাৰ দি দিছোঁ। এইখিনি ভালকৈ মিক্স কৰি মই 2 মিনিট ঢাকোন লগাই থ'লোঁ। এতিয়া আমাৰ মাংস আৰু কঁঠাল সিজি ৰেডি, চব্জি ৰেডি হৈ গ'ল। গৰমে গৰমে ভাত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে, খুবেই ভাল লাগে। মই বাউলত এনেদৰে ছাৰ্ভ কৰিছোঁ। ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাব নাপাহৰিব। আৰু যদি ভাল লাগিল লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, লগ পাম অন্য এটা ভিডিঅ'ত।